গড মানুষক না এটা সামান্য বস্তু লবলে এটা কেসখন রবলে ইমান দি রবলে সব মানুষক আজি শনিবার পুরা মানুষ ভিসক না হে গাইস গুড মর্নিং এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল খুব কন্টিনিউয়াসলি বেজি দিয়ে আছো মাছ লৈ আছো এটি বর্তমান আর টেনশন হয়ে আছে বাকি রিপোর্ট তো ভালেই আছে বা বেটু রিপোর্ট বেয়া হওয়া নাই রিপোর্ট ভালেই কৈছে যে বাকি একো হওয়া নাই অকল ডেফিসিয়েন্সি হয়েছে ভিটামিন ডি থ্রি টু কমি গেছে এখানে ভিটামিন ডি থ্রি টু খাব লাগিব টেবলেট দিছে পুরা আর বিষর বেজি দিছে সাতটামান বেজি দিছে বিষর সাতটা কন্টিনিউস লোক লাগিব সো সেইটোই ভাল লাগিলে যে একো রিপোর্ট বেয়া বস্তু নোৱালে সব ভালেই হল আল্ট্রাসাউন্ড ভালেই হল এক্সরে ভালেই হয়েছে ব্লাড টেস্ট সব ঠিকই আছে প্লাস ভিটামিন ডি থ্রি টু কমি আছে সেইকাৰণে তো গাইজ বর্তমান আছো মই এটা লাহতি ওচৰতে আছো লাহতি তিনিআলি হয় লাহতি তো ভাবিছো বিশালৰ ওচৰলৈ যাওঁ বিশালত মানে অলপমান বস্তু লব আছে বিশাল মেগামার্ট মানে বহুদিন মানে বস্তু ইয়ালে লবলৈ অহাই নাই অলপমান বস্তু ঘৰৰ কাৰণে বস্তু লৈ যাওঁ মানুহক না অ বেগ এটা থ'ব লাগিব ন আচ্ছা আচ্ছা মানুহক না বাপৰে বা মানুহ আজি পুৰা ভিৰ আজি মানুহক না বিশালত মানুহক তাৰমানে কি হয় শনিবাৰ আজিতো শনিবাৰে মানে অলপমান বেছি মানুহ বেছি ভিৰ হৈ যায় তো সেইকাৰণে শনিবাৰ মানুহ বেছিকৈ হয় শনিবাৰ দেওবাৰে চ' আজি শনিবাৰ হয় একচুৱেলি চ' সেইকাৰণে অলপ বেছি ভিৰ হয় মানে মোক বস্তু লাগে আপোনাৰ কেপেনা লাগিছিলে কেপেনা কাপোৰত শুকোৱা কেপেনা কেপেনা ক'ত আছে ক'ব নোৱাৰোঁ এইখিনি আছে বুলি কৈছে কেপেনা এইটো ভাল লাগিছে কেপেনা কেপেনা ইয়েছ কাপড় শুকোৱা কেপেনা পাই গেলোঁ ইয়েছ এইটো বিচাৰি আহিছিলোঁ মই এইটো বিচাৰি আহিছিলোঁ কেপেনা ইম্পৰ্টেণ্ট ট্ৰেভেল কৰিবলৈ এটা বেগ লাগিছিলে মোৰ মানে বেগটো মানে একেবাৰে বেয়া হৈ গ'ল ভাল হৈ বেগ আছে দামটো বহুত দাম মানে হাঙাই দাম দাম দেখাইছোঁ আপোনাক 2100 টকা বা বেগটো ভাল লাগিছে বেগটো ভাল লাগিছে বাট দামটো বহুত ট্ৰেভেল বেগটা মোক লাগেই মানে মোৰ আগৰ যিটো বেগ আছিলে সেই বেগটো মানে একদম পুৰণা হৈ গৈছে অলপমান আৰু চেইনবোৰ বেয়া হৈ গৈছে চেইনবোৰ সেইটা ল'ব লাগিব সেইকেইটা চাফাৰী আছে চাফাৰীটো বেয়া নহয় বেগটো দাম কিমান আপোনাৰ 2000 টকা জিন্স দি আছে 699 দি আছে দুটা দি আছে 699 দি আছে 699 দি আছে জিন্সো লাগে দুটামান লব শার্টে ভাল লাগিছে দেই ভাল শ্বাৰ্ট কটনৰ শ্বাৰ্ট হয় মজা মেবি চাই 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 বহুত চালোঁ আৰু এতিয়া বহুতে চালোঁ চাই মেলি নাই পিছত আহিম ভালকৈ আহিম খাবলৈ ভালকৈ ভালকৈ আহি মেলি ভালকৈ চাম এতিয়া মানে অলপমান দেৰি হৈছে ঘৰ যাব লাগে ত' সেইকাৰণে বেছি দিন নকৰোঁ যাওঁ আৰু ঘৰলৈ তাৰপিছত ধুনীয়া জোতা আহি আছে কালেকশ্যন কেম্পাছ দাম কিমান 111999 মজা জোতা বঢ়িয়া কালেকশ্যন আছে মজা লাগিছে গুলি কালেকশ্যন ফৰ্মেল শ্বাৰ্ট মজা ফৰ্মেল শ্বু চাই দিব বাচন বৰ্তন চব আছে ধুনীয়াকৈ ইণ্ডাছ গুচি আহিছো অলপমান গ্ৰচাৰী বস্তু ল'ব লাগে ঘৰৰ কাৰণে কিবা অফাৰ চফাৰ আছে নেকি চাই ল'ম ধুনীয়াকৈ চ' এইটো লাষ্ট পাৰ্ট হয় এইটো গ্ৰচাৰী শ্বপৰ গ্ৰচাৰী আছে ধুনীয়াকৈ চাই যাওঁ কিবা অফাৰ চফাৰ আছে নেকি গোটেই ছেটিংটো গ্ৰচাৰীয়ে হয়
বাইদেউ হাই কই দে এবাৰ হাই কই দে হাই আৰু নামটো কি আছিল ইয়ানুস মেডি ইয়ানুস মেডি কোন ক্লাছৰ ইউকেজি ইউকেজি ওকে বাৰু দিয়া বাই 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 দিদি বাই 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 ফটোটা পালো মই কলে মানে ভিডিও কৰিছে নি বলে তো ভিডিও কৰি দেখিলে মানে গম পাই আজি গলি মানে কেমেৰা লৈ ঠিকলে গম পাই আজি ভিডিও কৰিছে বুলি পুৰা মোক লাগে একচুয়েলি এই লৈ যাব ভাবিছোঁ এটা কমি আছে এখন কলগেটৰ চল্ট নাই বাকী বেছি দেৰি নকওঁ বাৰু চব চালোঁ মেলিলোঁ আৰু গছে চালোঁ চাৰ্ট চালোঁ চব চালোঁ চাই মেলি এতিয়া যাব লাগে এতিয়া দেৰি হৈছে বেছি দেৰি নকৰোঁ অকণ চাই দিব গোটেইখিনি বস্তু মানে গছেৰে হৈছে গৈ থাকো এতিয়া ঘৰলৈ দেৰি হৈছে মানে বহুত দেৰি হৈছে গড মানুহ চক না এটা সামান্য বস্তু ল'বলৈ এতিয়া কেছখনত ৰ'ব লাগিব ইমান দেৰি ৰ'ব লাগিব চব মানুহ চক আজি শনিবাৰ পূৰা মানুহ ভিৰ চক না পূৰা ভিৰ এতিয়া এটা সামান্য বস্তু এতিয়া কেছ কৰিবলৈ বহুত দেৰি ৰ'ব লাগিব এতিয়া সেইটো দিগদাৰ হৈ যায় ন ইয়ালৈ আহিলে সেইটো দিগদাৰ হৈ যায় অলপমান বস্তু লৈ লাভ নাই ল'লে আপুনি বহুত বস্তু ল'ব লাগে যাতে আপোনাৰ লাভ হয় এনেই সৰু সুৰা বস্তু ল'বলৈ আহি লাভ নাই মানুহ চক না পূৰা ফুৰ পুৰা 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 চ' গাইজ ফাইনেলি ঘৰ আহি পাই গ'লোহি বাহিৰত বহুত গৰম হৈছে এতিয়া যোৰহাট মানে সাংঘাতিক গৰম আৰু একো নাই এতিয়া মোৰ হাত ধুই ল'ম ধুনীয়াকৈ ধুই মেলি লওঁ আৰু বাকী কোনে বাকী ব্লগটো যিমানে আছে ব্লগটো ভাল পায় লগত কমেণ্ট শ্বেয়াৰ কৰিব আৰু গাইজটো নাপাহৰিব আৰু কেনেকুৱা লাগিছে মোক ক'ব যে ট্ৰেভেল ব্লগে দিব লাগে নে নাই অলপমান এইবোৰ লাইক ব্লগো দিব লাগে চ' যিকোনো অকণ নতুন লগত তেতিয়া দবাই তেতিয়া হেচটেগ জুই মাছ দেখিছে মাছটো এইটো এইটো আছে আপোনাৰ কাৱৈ মাছ তাৰমানে কি হ'ল মানে ঘৰলৈ কাৱৈ মাছ খাবলৈ কাৱৈ মাছ আনিছিলোঁ আধা কেজি তাৰপিছত পিছত দুটামান থাকিলে আৰু দুটামান মৰি গ'ল মানে জীয়া আছিলে কিন্তু এইটো মাছ ভাবিছোঁ আৰু নাখাওঁ এইটো জীয়াই দিওঁ